Hello friends, welcome to my channel Munmi Chaudhary Experience Vlog. মই আজি বনাম এগ ভুৰ্জি। তো মই এগ ভুৰ্জিৰ বাবে ইয়াতে লৈছো এটা হাঁহৰ কণী আৰু ইয়াতে লৈছো সৰুকে কটা পিয়াজ, পিয়াজৰ পাত, ইয়াতে অলপমান লৈছো টমেটো আৰু ইয়াতে এটা কেঁচা জলকীয়া এনেকে ফালিকে কাটি লৈছো। তো মই এতিয়া এইখিনি ফ্ৰাই কৰি লম, তো আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব। এয়া কেৰাহীখন গৰম কৰি লৈছো। এতিয়া মই ইয়াতে দিম তেল। এতিয়া মই ইয়াতে দিম শুকান জলকীয়া। এতিয়া দিম অলপ নিমখ। এতিয়া কাটি ৰখা পিয়াজখিনি ইয়াতে দি দিলোঁ। এতিয়া মই ইয়াতে দিম হালধি। এতিয়া টমেটোখিনি দি দিলোঁ। আৰু এয়া কেঁচা জলকীয়া দি দিলোঁ। এতিয়া মই পিঁয়াজৰ পাতখিনিও দি দিলোঁ ইয়াতে। এয়া মোৰ ঘৰৰ পিঁয়াজৰ পাত, যিটো আপোনালোকক মই আগতে এটা ভিডিঅ' বনাই দেখাইছিলোঁ, তো তাৰে পৰা উঠাই লৈ আহিছোঁ। আপোনালোকে মোৰ বাগানৰ ভিডিঅ'টো যদি চোৱা নাই, মোৰ ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে ক্লিক কৰি সেইটো চাব পাৰিব মোৰ আগৰ ভিডিঅ'বোৰ। এতিয়া পিঁয়াজখিনি ভাজ খাই গৈছে আৰু এতিয়া মই দিম কণীটো ভাঙি ইয়াতে। ইয়াতে মই এতিয়া দিম অলপমান শুকান জলকীয়াৰ গুড়ি। এয়া ৰেডি হৈ গ'ল মোৰ এগ ভুৰ্জি। তো মই এতিয়া নমাই দিম। এয়া ৰেডি হৈ গ'ল মোৰ এগ ভুৰ্জি। তো আপোনালোকৰ এই ৰেচিপিটো চাই যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব, আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবচোন। ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ।